আহিলা, তোৰ ল'ৰাক কেনেকৈ মোৰ ফুলীয়া কৰোঁ তাক গমেই নাপাবি। ভাৰ্গৱ আঁতৰি যোৱাৰ কাৰণে কান্দিছিলি, এতিয়া অয়ন আঁতৰি যোৱাৰ কাৰণে কান্দিবি। তুমি ৰাজক সুস্থ কৰি তুলিবই লাগিব। তুমি এই সন্তানটিক দেউতাকৰ মৰম স্নেহ আশীৰ্বাদৰ পৰা বঞ্চিত কৰিব নোৱাৰা। কিয় আহিছ ইয়ালে মা? আমাক ক্ষমা কৰি দিয়ক মা। ক্ষমা কৰি দিব লাগে? মই তহঁতক ক্ষমা কৰি দিব লাগে? হা, মই তহঁতক কেতিয়াও ক্ষমা কৰিব নোৱাৰোঁ। ৰাজ সুস্থ হোৱা মানেই সি ঘৰলৈ উভতি অহা, আৰু সি ঘৰলৈ আহিলে দুদিন পিছত অফিচলৈ আহিব, আৰু মই বহি থকা চকীখনত মোৰ পৰিৱৰ্তে ৰাজ বহিব। নাই, এনেকুৱাটো মই কেতিয়াও হ'বলৈ দিব নোৱাৰোঁ। কি হৈছিল মোৰ, প্লিজ কোৱা। তোৰ মুখখন বিকৃত হৈ গৈছিল, তই বহুত মাহ কমাত আছিলি, আৰু যেতিয়া সুস্থ হলি তেতিয়া ডাক্তৰে প্লাষ্টিক চাৰ্জাৰীৰ কাৰণে ছাজেষ্ট কৰিলে। তাৰ বাহিৰে আৰু একো উপায় নাছিল। হেল্ল', হয় হয় মই ওলাই গৈছোঁ। ঠিক আছে, অঁ অঁ ঠিক আছে ঠিক আছে। অ' বাইদেউ, চাহকাপ খা আকৌ, ঠাণ্ডা হ'ল। অঁ মোৰ মন যোৱা নাই অ', তই খাচোন। বোৱাৰীহাটৰ প্ৰথম দিনাৰ প্ৰথম চাহকাপো নেখাওঁনে? ঐ খাইছা না, বৰ ধুনীয়া বনাইছে। হ'ব দে মা। মই কোৰ্টলৈ যাবলৈ ওলালোঁ, অনিৰুদ্ধৰ কেছটোৰ অন্তিমটো দিন আজি। মাহী যা, জিকি আহিবি কিন্তু। যা, কেছটোত তাই ভাল ফলাফল এটা পালেই হ'ল প্ৰভু। অ' বাইদেউ, কি ভাবি আছ? চাহখিনি খা আকৌ। তোৰ পৰা উপায় নাই মানে ন, নেখাওঁ বুলি ভাবিলেও খাব লাগিব। বোৱাৰীহাটৰ চাহকাপৰ টেষ্টটো ল আকৌ। কেনেকুৱা হৈছে? ঠিকেই আছে দে, বেয়া বনোৱা নাই। ঠিকেই আছে নহয়, বৰ ধুনীয়া বনাইছে দে। তই বচোন।
নতুন বোৱাৰীয়ে পাকঘৰত সোমাই কি কি ভাতৰ লগত বনাইছে চাই আহোঁ ৰ। খুড়া খুড়া কি কৰি আছা? এনেই আছিলোঁ, কোৱা। খুড়া মোৰ বৰ বৰ লাগিছে, ব'লা আমি খেলোগৈ। কি খেলিবা? ক্ৰিকেট খেলিম। ক্ৰিকেট খেলিবা? অঁ যা, তুমি খেলাগৈ, মই নেখেলোঁ এতিয়া। প্লিজ খুড়া ব'লা না। মই নেখেলোঁ বাবা, মই হোষ্টেলততো খেলিবই নোৱাৰোঁ, আৰু আগতেতো আমি একেলগে খেলিছিলোঁ। আগতে আমি ক্ৰিকেট খেলিছিলোঁ। ব'লা না খুড়া, ব'লা। এই মই নেখেলোঁ নেকি? এই ব'লা না খুড়া, ব'লা ব'লা, প্লিজ প্লিজ। ভগৱান, তোমাক বহুত ধন্যবাদ। ৰাজ সুস্থ হৈ ঘৰলৈ উভতি আহিল। হ'ব পাৰে বাহ্যিক দিশৰ পৰা সি আৰু মোৰ আগৰ ৰাজটো হৈ থকা নাই, কিন্তু সিটো মোৰেই ৰাজ, যাক মই 9 মাহ 9 দিন গৰ্ভত ৰাখি জন্ম দিছিলোঁ। বহু কষ্ট অতিক্ৰম কৰি পঢ়াই শুনাই ডাঙৰ কৰিছিলোঁ। তাৰ যে জীৱনটো ঘূৰাই পাইছোঁ, তাত বাহিৰে মোক আৰু একো নালাগে। অশেষ ধন্যবাদ প্ৰভু। নীলায়ে, তোমালে মোক কাপোৰযোৰ আনিবলৈকে দিয়া নাছিলে জানানে? কৈছে তাৰ বোলে ইমান নতুন নতুন কাপোৰ আছে, আৰু এযোৰ নতুন কাপোৰ কিয় লাগিছে? একো দৰকাৰ নাই বুলি কৈছিলে বুইছা? মইহে বোলো আইও, মোৰ কলিজাটো একেবাৰে বৰ্ডিঙৰ পৰা ইমান দিনৰ মূৰত আহিছে, মইনো বাৰু তাক এযোৰ কাপোৰ দিব নোৱাৰিম নে? বাইদেউ, আজি অনিৰুদ্ধৰ কেছটোৰ শুনানি আছে ন? ল'ৰাটোক আমি যিমান বেয়া বুলি ভাবিছিলোঁ সিমানো বেয়া নহয়। মানে বেয়া নহয়, কিন্তু সি ভুলো নকৰা নহয়। তাৰ লগত যদি তেনেকুৱা কিবা এটা ঘটিছিলেই, সিটো আমাক ক'ব পাৰিলেহেঁতেন। কিবা এটা নহয় কিবা এটাতো সমাধান উলিয়ালোহেঁতেন, কিন্তু সি তাকেই নকৰি সমস্যাটোৰ পৰা পলালে। বিপদত পৰিলে মানুহৰ বিচাৰ বুদ্ধিবিলাক হেৰায়ে যায়, তাৰো চাগে তেনেকুৱাই হ'ল। কিন্তু এতিয়া যিহেতু আচল কথাটো গম পাইছোঁৱেই, কোৰ্টৰ ৰায়দানটো তাৰ সপক্ষে হ'লেই হ'ল, আৰু তাকেই বিচাৰোঁ। অপৰাধ নকৰাকৈ অপৰাধী হৈ সি বাৰু কেনেকৈ থাকিব? মাজনীয়ে কেছটো জিকিলেই হ'ল আৰু। এইটো অৱস্থাৰে কোনো মানুহ ঘৰৰ পৰা ওলাই নাযায়, ঘৰতে আৰামত থাকে। তাই এই গাড়ী কেছ খেলিবলৈ গৈছে। তাকেই। মাহী, ভাত বাঢ়িছো, আহক। তাইক আকৌ ভাতত লাগিবলৈ কেলে দিলি? মই ৰান্ধিলোহেঁতেন নহয়, তোৰ যে কাম নহয়, মই আকৌ তই ৰান্ধিছ বুলিহে ভাবিছোঁ। কিমাননো আৰু নিজে বনাই নিজে খাম? বোৱাৰীজনী আহিছে, তাইকো কাম অলপ শিকিবলৈ দেচোন। খংৰাগবোৰ এৰ না। তাই মাতিছে নহয়, ব'ল ভাত খাওঁগৈ। নেযাওঁ মই, মই নিজৰকেইটা নিজে ৰান্ধি খাব পাৰিম, আৰু এদিন ভাত নাখালে মই মৰি নাযাওঁ নহয়। যা তই। এ বাদ দে অ, ব'ল আহ, উঠ, ব'ল না বাইদেউ। একেবাৰে অয়ন, এয়া চোৱা মই তোমালৈ কি আনিছো। কি আনিছা? ধুনীয়া কাপোৰ এযোৰ আনিছো তোমালৈ, তুমি একেবাৰে ধুনীয়াকে পিন্ধিব পাৰিবা। থেংক ইউ। নীলায়ে,
তোমালে মোক কাপোৰযোৰ আনিবলৈকে দিয়া নাছিলে জানানে? কৈছে তাৰ বোলে ইমান নতুন নতুন কাপোৰ আছে, আৰু এযোৰ নতুন কাপোৰ কিয় লাগিছে? একো দৰকাৰ নাই বুলি কৈছিলে বুইছা? মইহে বোলো আইও মোৰ কলিজাটো একেবাৰে বৰ্ডিঙৰ পৰা ইমান দিনৰ মূৰত আহিছে, মইনো বাৰু তাক এযোৰ কাপোৰ দিব নোৱাৰিম নে? উহ ৰাম, কি ক'বা, বজাৰতে মোক যিখন গালি পাৰিলে, মোৰ একেবাৰে চকুৰ পানী সৰহকৈ ওলাই গৈছে নহয় বজাৰতে। কি আকৌ? সকলো তথ্য আৰু প্ৰমাণৰ ওপৰত ভিত্তি কৰি সংগম কাকতিক দোষী সাব্যস্ত কৰি 10 বছৰ সষ্টম কাৰাদণ্ড বিহাৰ বিপৰীতে অনিৰুদ্ধ হাজৰিকাৰ ওপৰত উত্থাপিত সকলো গোচৰ উঠাই লৈ সসন্মানেৰে ৰিহা কৰা হ'ল। হেয়া, মই তোমাক গোটেই ঘৰখন বিচাৰি আছো আৰু তুমি ইয়াতে বহি আছা। বলা বেটা, ভাত খাবলৈ বলা। অয়ন, বলা ভাত খাবলৈ। আৰে, এবাৰ ক'লে নুশুনা নেকি? বলা ভাত খাবলৈ বলা। নাখাওঁ তোমাৰ হাতেৰে ভাত, ওচৰলৈ নাহিবা মোৰ, মোক ভাত পেহী আইতাই খুৱাই দিব, তুমি নহয়। অয়ন, যেন মই নিজকে হেৰুৱাই পেলালোঁ। আইনাখন চকুৰ আগত ল'লে যি প্ৰতিচ্ছবি দেখিছিলোঁ, এতিয়া যেন মই সম্পূৰ্ণ তাৰ ওলোটা, নিজে নিজক নিচিনা হৈ পৰিছোঁ। ৰাজ, কফি ল। কি হ'ল, খা আকৌ। মই জানো ৰাজ, তই কি ভাবি আছ। ছাৰ ৰাজ, মই ভগৱানৰ পৰা কোনো দিনেই একো বিচৰা নাছিলোঁ। দেউতাৰ ঢুকোৱাৰ পিছৰে পৰা মই অকলেই তহঁতক ডাঙৰ কৰিছোঁ। তেতিয়াতো এতিয়াৰ দৰে টকা পইচাও নাছিল, তথাপিও মই সুখী আছিলোঁ, কাৰণ তহঁত তিনিওটাই মোৰ সম্পদ আছিলি। আজিও মই সুখী, কিয় জাননে? কাৰণ ভগৱানে মৃত্যু শয্যাৰ পৰা তোক মোৰ ওচৰলৈ লৈ আহিছে। এয়া তোমাৰ আশীৰ্বাদ মা, আৰু আজিৰ পৰাই ৰাজ কেতিয়াও তোমাৰ চকুৰ আগৰ পৰা আঁতৰি নাযায়। সদায় মই তোমাৰ ওচৰতে থাকিম, সদায়। ৰাজ, এতিয়াতো মই নিৰ্দোষী প্ৰমাণিত হ'লোঁ। ইমান দিনে মোৰ গাত লাগি থকা কলংকবোৰ এতিয়া আঁতৰিল। মই আৰাধনাক মনৰ কথাবোৰ কৈ দিম, আনকি তাইৰ নিজৰ সন্তানটোকো মই নিজৰ কৰি ল'ম। এতিয়া আৰাধনা তোমাৰ নহয়, এতিয়া আৰাধনা ৰাজ চৌধুৰীৰ পত্নী। পাহৰি নাযাবা, আৰাধনা তোমাৰ অতীতহে, বৰ্তমান নহয়। অনিৰুদ্ধ, ইয়াতে কি কৰিব ওলাইছ? তইতো সকলোবোৰ জান, তাই এতিয়া কাৰোবাৰ বিবাহিতা পত্নী, কাৰোবাৰ সন্তানৰ হ'বলগীয়া মাক। তাৰ পাছতো তই নিজৰ স্বাৰ্থ পূৰণৰ বাবে তিনিজনৰ জীৱনৰ লগত খেলা কৰিব নোৱাৰ। ইয়াতো অকল ৰাজ, আৰাধনা আৰু সন্তানটোৰ জীৱনৰ কথাই নহয়, দুটা পৰিয়াল আৰু সমাজৰ কথাও জড়িত হৈ আছে। তই এনেকুৱা কাম কেতিয়াও কৰিব নোৱাৰ, কেতিয়াও নোৱাৰ। থেংক ইউ, এয়া অকল তোমাৰ কাৰণেই সম্ভৱ হৈছে। অকল মোৰ কাৰণেই নহয়, আজি সততাৰ জয় হৈছে, তোমাৰ জয় হৈছে। আৰু ইমান দিনে মই তোমাক ভুল বুজি আছিলোঁ। যোৱা দিনবোৰত মই তোমাক বহুত নক'বলগীয়া কথা ক'লোঁ। অনিৰুদ্ধ,
থেংক ইউ। এয়া অকল তোমাৰ কাৰণে সম্ভৱ হৈছে। অকল মোৰ কাৰণেই নহয়, আজি সততাৰ জয় হৈছে, তোমাৰ জয় হৈছে। আৰু ইমান দিনে মই তোমাক ভুল বুজি আছিলোঁ। যোৱা দিনবোৰত মই তোমাক বহুত নক'বলগীয়া কথা ক'লোঁ। আচলতে আবেগবোৰ বান্ধি ৰাখিবই নোৱাৰিলোঁ। মোক বেয়া নাপাবা। ভুল মোৰো হৈছিল আৰাধনা। মই প্ৰব্লেমটো ছল্ভ নকৰি প্ৰব্লেমটোৰ পৰা পলাই ফুৰিলোঁ। সেইখিনিতেই মোৰ ভুল হৈ গ'ল। চৰি। বাৰু সেইবোৰ বাদ দিয়া। পাৰ হৈ যোৱা সময়বোৰ আমি কোনেও সলনি কৰিব নোৱাৰোঁ, কিন্তু আহিবলগীয়া সময়বোৰতো আমি নিজৰ মতে সজাই ল'ব পাৰোঁ। নতুন পৰিকল্পনাৰে, নতুন চিন্তাৰে জীৱনটো আৰম্ভ কৰা। মাত্ৰ পিছলৈ ঘূৰি নাচাবা আৰাধনা। আহো দিয়া। মই যে আৰাধনাক বেয়া ব্যৱহাৰ কৰিছিলোঁ, তাৰেই চাগে মই এতিয়া ফলবোৰ ভোগ কৰিবলগীয়া হৈছে। বহুত অন্যায় কৰিছোঁ মই তাইৰ লগত, কিন্তু এতিয়া মোৰ ভুলৰ শুধৰণি মই নিজেই কৰিম। যেনেকৈ এইখন ঘৰৰ পৰা ওলাই যাবলৈ ময়েই তাইক বাধ্য কৰাইছিলোঁ, ঠিক তেনেদৰে তাইক লৈ অনাৰ দায়িত্ব ময়েই ল'ম, আৰু সেই দায়িত্ব মই পালন কৰিমেই। ৰাজ, বৌ কোৱা। কিতাপ পঢ়িছা? তোমাক এনেকৈ দেখি খুব ভাল লাগিছে ৰাজ। তুমি অহাৰ পিছত ঘৰখনৰ সুখবোৰ, হাঁহিবোৰ আৰু ঘূৰি আহিছে।